ৱাৰ্ণিং চাইন অৰ্থাৎ সতৰ্কমূলক সংকেত বা চিনসমূহৰ বিষয়ে জানি লওঁ আহক ৱাৰ্ণিং বা কচনেৰী চাইন অৰ্থাৎ সতৰ্কমূলক চিনবিলাক কেনেকুৱা আকৃতিৰ হয় ত্ৰিঘোজ আকৃতিৰ হয় এইটো কথা আপোনালোকে ভালদৰে মন কৰিব প্ৰথম চিনটো চাওক আপোনালোকে এই চিনটোৱে কি বুজাইছে ৰাইট হেণ্ড কাৰ্ফ অৰ্থাৎ সুফালে বেকা দ্বিতীয়টো চাওক আপোনালোকে দ্বিতীয়টোৱে কি বুজাইছে লেফ্ট হেণ্ড কাৰ্ফ অৰ্থাৎ বাওঁফালে বেকা পিছৰ চিনটো চাওক আপোনালোকে হেয়াৰ পিন বেণ্ড অৰ্থাৎ হেয়াৰ পিন কেঁকুৰি আছে আগত বা সন্মুখত কি আছে হেয়াৰ পিন কেঁকুৰি আছে কোনফালে আছে সুফালে আছে তাৰপিছতে চাওক এই চিহ্নটোৱে কি বুজাইছে এটা ৰঙা ত্ৰিভোজৰ মাজত কলা টি দিছে এইটোৱে কি বুজাইছে টি পইণ্ট নেক্সট ছবিটো চাওক নেক্সট ছবিটোৱে কি বুজাইছে কটা কটি পথ অৰ্থাৎ ক্ৰছ ৰোড ইয়াৰ পিছৰ চিহ্নটো চাওক আপোনালোকে এই চিহ্নটোৱে কি বুজাইছে এই চিহ্নটোৱে বুজাইছে আগত বিদ্যালয় আছে স্কুল এহেদ সন্মুখত কি আছে বিদ্যালয় আছে ইয়াৰ ছবিটো চাই লওক আপোনালোকে গমেই পাইছে চাগে এজন মানুহে কি কৰিছে কাম কৰি আছে গতিকে এই চিহ্নটোৰ অৰ্থ কি হ'ব মানুহে কাম কৰি আছে মেন এট ৱৰ্ক নেক্সটটো চাওক আপোনালোকে এই চিনটো চাওক এই চিনটো কি হৈছে এটা পাহাৰৰ পৰা শিল সৰি পৰিছে গতিকে ইয়াৰ অৰ্থটো কি হ'ব ফলিং ৰক্স অৰ্থাৎ বাগৰি অহা শিল নেক্সটটো চাওক আপোনালোকে এইটো এটা কি ফেৰীঘাট ইয়াৰ পিছত এই চিহ্ন দুটা আপোনালোকে ভালদৰে মন কৰক এই চিহ্নটোতে কি বুজাইছে মেজৰ ৰোড এহেড অৰ্থাৎ আগত বা সন্মুখত কি আছে প্ৰধান পথ আছে ইয়াৰ পিছত এই তিনিটা চিহ্ন আপোনালোকে চাই লওক এই তিনিটা চিহ্নই কি বুজাইছে ৱাই ইণ্টাৰচেকশ্যন অৰ্থাৎ সন্মুখত ৱাইৰ দৰে কি আছে দুটা পথ আছে তাৰপিছতে এই চিনটো চাওক আপোনালোকে এই চিনটোৱে কি বুজাইছে ৰাউণ্ড এবাউট অৰ্থাৎ আগত বা সন্মুখত ঘূৰণীয়া সংযোগস্থল আছে ইয়াৰ পিছত এই চিহ্নকেইটা চাই লওক এই চিহ্নকেইটাই কি বুজাইছে ষ্টাৰগাৰ্ড ইণ্টাৰচেকশ্যন তাৰপিছতে এই চিহ্ন দুটা আপোনালোকে মন কৰক এই চিহ্ন দুটাৰ প্ৰথমটোৱে কি বুজাইছে ৰাইট চাইড ৰোট অৰ্থাৎ সুফালে উপপথ আছে আৰু এই চিহ্নটোৱে কি বুজাইছে লেফ্ট চাইড ৰোট অৰ্থাৎ বাওঁফালে উপপথ আছে ইয়াৰ পিছৰ চিহ্নটো চাই লওক আপোনালোকে এই ছবিটো যিকোনো ধৰণৰ ড্ৰাইভাৰ এক্সামত আহি থকা দেখা যায় এই ছবিটোৱে কি বুজায় ডেঞ্জাৰেছ জীপ অৰ্থাৎ বিপদজনক গভীৰ আগত কি আছে আগত বা সন্মুখত বিপদজনকভাৱে দ অঞ্চল বা দ ঠাই আছে ইয়াৰ পিছত এই চিহ্নটো চাই লওক আপোনালোকে এই চিহ্নটোৱে কি বুজাইছে ষ্টিপ এছেণ্ট অৰ্থাৎ থিয় আৰোহণ আগত বা সন্মুখত কি ওপৰলৈ উঠি যোৱা ৰাস্তা আছে সাধাৰণতে এনেকুৱা ধৰণৰ চিহ্ন পাহাৰীয়া ৰাস্তাবিলাকত দেখা যায় ওপৰলৈ উঠি যোৱা চিহ্নটো চাই লওক এই চিহ্নটো ইয়াৰ বিপৰীত এই চিহ্নটোৱে কি বুজাইছে পাহাৰৰ পৰা নামি অহা ৰাস্তাটো বুজাইছে অৰ্থাৎ সন্মুখত কি আছে থিয় অৱৰোহণ আছে নেক্সট এই চিহ্নটো চাই লওক আপোনালোকে এই চিহ্নটোৱে কি বুজাইছে পেডেষ্ট্ৰেণ্ট কচিং অৰ্থাৎ পথচাৰী অহা যোৱা কৰাটো বুজাইছে তাৰপিছতে এইটো এটা গুৰুত্বপূৰ্ণ চিহ্ন এই চিহ্নটোৱে কি বুজাইছে নেৰ' ব্ৰীজ অৰ্থাৎ আগত বা সন্মুখত কি আছে ঠেক দলং আছে ইয়াৰ পিছতে এইটো চাওক আপোনালোকে চৰণীয়া পশু এই চিহ্নটোৱে কি বুজাইছে চৰণীয়া পশু সন্মুখত থকাটো বুজাইছে ইয়াৰ পিছতে এইটো চিহ্ন চাওক আপোনালোকে এই চিহ্নটোৱে কি বুজাইছে ডুৱেল কেৰাইচ ৱে এণ্ড অৰ্থাৎ ধুমুখীয়া পথ সমাপ্ত এই চিহ্নটোৱে কি বুজায় দুটা ৰাস্তাৰ আগত গৈ সমাপ্ত হোৱাটো বুজায় তাৰপিছতে আপোনালোকে এইটো চিন মন কৰক এইটো চিনে কি বুজাইছে গতিৰোধক অৰ্থাৎ সন্মুখত স্পীড ব্ৰেকাৰ আছে ইয়াৰ পিছত এই চিহ্নটো চাওক এই চিহ্নটোৱে কি বুজাইছে চাইকেল ক্ৰচিং তাৰপিছত এই চিন দুটা বহুত ইম্পৰ্টেণ্ট হয় এই চিন দুটাৰ বিষয়ে যিকোনো ড্ৰাইভাৰ এক্সামত আহি থকা দেখা যায় চিন দুটা মন কৰক আপোনালোকে প্ৰথমতে ৰাস্তাটো কি হৈছে বহল হৈছে তাৰপিছতে ঠেক হৈ গৈছে আৰু দ্বিতীয় ছবিখনত চাওক আপোনালোকে তলৰ ফালৰ পৰা ৰাস্তা দুটা কি হৈছে ঠেক হৈ আছে কিন্তু পিছলৈ কি হৈ গৈছে বহল হৈ গৈছে গতিকে প্ৰথম ছবিখনত কি বুজাইছে নেৰ ৰুট এহেট অৰ্থাৎ আগত ঠেক পথ আছে আৰু দুই নম্বৰ ছবিটোত কি বুজাইছে আগত বা সন্মুখত বহল পথ আছে ইয়াৰ পিছত এই চিহ্নটো চাই লওঁ আপোনালোকে এই চিহ্নটোৱে কি বুজাইছে মাজত শালি ঠাই আছে তাৰপিছতে এই চিহ্নটো মন কৰক এই চিহ্নটোৱে কি বুজাইছে আগত প্ৰতিবন্ধক আছে নেক্সট এই চিহ্নটো চাওক এই চিহ্নটোৱে কি বুজাইছে হাম্পৰ ৰাফ ৰোট অৰ্থাৎ আগত বা সন্মুখত উখোৰা মোখুৰা পথ আছে ইয়াৰ পিছত এইটো চাওক আপোনালোকে এইটোৱে কি বুজাইছে ল'জ ট্ৰেভেলছ অৰ্থাৎ আগত কি আছে ঢিলা শিলগুটি ৰাস্তা আছে তাৰপিছতে এইটো চাওক এইটোৱে আহি থাকে কুৱেশ্যনত এইটোৱে কি বুজাইছে শ্লিপেৰী ৰোড অৰ্থাৎ পিছল পথ সন্মুখত কি আছে পিছল পথ আছে ইয়াৰ পিছত এই চিনটো চাওক এই চিনটোত কি বুজাইছে জংঘল এৰিয়া বনাঞ্চল আগত আছে বা সন্মুখত বনাঞ্চল থকাটো বুজাইছে তাৰপিছতে আপোনালোকে এই চিন দুটা মন কৰক এই চিনটোতে কি বুজাইছে প্ৰথম চিনটোত কি আছে এডাল ৰঙা চিন আছিল দেখিছেনে আপোনালোকে আৰু দ্বিতীয় ছবিটোত কি আছে দুডাল ৰঙা চিন আছে গতিকে এডাল ৰঙাচিন থকাটোৱে কি বুজাইছে এশ মিটাৰ আৰু দুডাল ৰঙাচিন থকাটোৱে কি বুজাইছে দুশ মিটাৰ এতিয়া এই গোটেই সম্পূৰ্ণ ছবিটোৱে কি বুজাইছে বাৰু প্ৰথমটোৱে বুজাইছে এশ মিটাৰ আগত কি আছে পোহৰীবিহীন ৰেল ক্ৰচিং আছে তাৰপিছতে দুই নম্বৰ ছবিটোত যিহেতু দুডাল ৰঙাচিন আছে গতিকে এই ছবিটোৱে কি বুজাইছে দুশ মিটাৰ আগত বা সন্মুখত কি আছে পোহৰীবিহীন ৰেল ক্ৰচিং আছে পিছৰ ছবি কেইটা আপোনালোকে ভালদৰে মন কৰক এই ছবি কেইটাই কি বুজাইছে বাৰু এই ছবি কেইটাই বুজাইছে এশ মিটাৰ আগত পোহৰিযুক্ত ৰে'ল ক্ৰচিং আছে এইকেইডাল চিনে কি বুজাইছে পোহৰি থকাটো বুজাইছে আৰু এই ৰে'লৰ ছবি থকা চিহ্নকেইটাই কি বুজাইছে পোহৰিবিহীন অৰ্থাৎ তাত পহৰি নাই তলৰ ছবি কেইটাত কি আছে পোহৰি আছে আৰু ওপৰ ছবি কেইটাত কি নাই পোহৰি নাই প্ৰথম ছবিটো কি বুজাইছে এশ মিটাৰ আগত পোহৰিযুক্ত ৰেল ক্ৰচিং আছে যিহেতু এডাল চিন আছে আৰু দ্বিতীয় ছবিখনত দুডাল চিন আছে চাওক ৰঙা চিন আৰু এইটোৱে কি বুজাইছে দুশ মিটাৰ আগত পহৰিযুক্ত ৰেল ক্ৰচিং আছে